Hello everyone, good morning, welcome back to my vlog. Bohut dinor pisot aro notun ghorot mane notun roomot shift korar pisot aji video banabolaisu room to dekhuane dekham ekdom aramse aro etia moi ratipa pura kapur fold kori kori mane ki kom kiman sob kapur mor important eta aro moi athe jam to hei karone asolte moi packing kori asu. এটা মোক গোটেই ইম্পৰ্টেণ্ট সব বস্তু লাগে এতিয়া যাই পোৱাৰ পিছত মোৰ মনত পৰিব এইটো বস্তু কিয় নানিলোঁ কিয় এৰি থৈ আহিলোঁ সেইটোৱে মোৰ মূৰটো গৰম কৰি থাকোঁ চ' কিবাকৈ পেকিংটো কৰি লওঁ নে কি কয় লেটছ গো এই মাহান কাপোৰ আৰু দুই এটা ওলাব পাৰে এতিয়া মই জ্বলিছে এইখিনিক ভৰাই লওঁ মাংস আনি মাংস দে না বেগ দি না তো তু তুই নাহাচ এতিয়া শোৱা প্লেচটো ধুনীয়াকৈ ঠিক কৰি লওঁ কাৰণ আজি বাছত শুয়ে যাব লাগিব কাৰণ তাত যে শোৱা নহয় আৰু মোৰ চ' ৰেডি কৰি লওঁ ধুনীয়া কৰি বাছখন কিন্তু বহুত মজা লাগিছে একদম লাক্সৰিয়াছ নামটোৰ লগত মিলি গৈছে জখলা বন্ধা পাই গ'লোঁ মানে ইমান ক্লিন বাছখন মানে ইমান হাইজিন ধুনীয়া আৰু মানে বহুত ভাল আছে মোৰ একদম চাফা চাফা ফিল হৈ গৈছে আৰু ইয়াতে কি বুলি কয় গ্ৰুপ বুকিং কৰিও মানুহ আহিব পাৰে একদম বিজনেছ ক্লাছ টাইপ আছে মজা আইচ বেটি পাই গেলোঁ ৰেডি হৈ লওঁ জোতা জোতা পিন্ধি লওঁ এতিয়া কিন্তু জোতা থ বাকচ দিছে বাছখনত সেইটো আৰু আল্টিমেট বহুত ভাল আছে পাই গেলো ডেষ্টিনেশ্যন এই তোমাৰ ৰখি আছে পাই গেলো